এয়া হৈছে মহাত্মা গান্ধীৰ সমাধিস্থল। গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাওক। বৰ্তমান গোটেই পানী হৈ গৈছে এইবিলাক জেগাত, কিন্তু এইটো হৈছে পানী হোৱাৰ দুদিনৰ আগৰ দৃশ্য। আমি ভিজিট কৰিছিলোঁ ৰাজঘাট মহাত্মা গান্ধীৰ সমাধিস্থললৈ। গতিকে কেনেকুৱা ধৰণৰো পানী হোৱাৰ আগত আছিলে আপোনালোকে চাওক, কিমান ধুনীয়া দৃশ্য। এতিয়া পূৰা পানীয়ে বুৰি গ'ল। আমি এতিয়া দেখিবলৈ পাইছোঁ